নমস্কাৰ বন্ধুসকল আপোনাক সকলোকে স্বাগতম জনাইছো YrHelper টিপছ চেনেললৈ আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ YrHelper তো আজি এটা বেলেগ টাইপৰ এটা ভিডিও আচলতে আজি আমি আমাৰ চেনেল আনবক্সিং কৰিম এটা মোবাইল ফোনৰ মোৰ তাত বৰ্তমান আছে Realme C12 আৰু এই মোবাইলটো আপোনাক কি সুবিধা পাব যদি আপুনি এই মোবাইলটো কিনিম বুলি ভাবি আছে এই মোবাইলত কি ফিচাৰ্ছ আছে সকলোখিনি এই ভিডিওত গম পাব লগতে কি মানে কমি আছে এই মোবাইলটো যাতে আপোনালোকে কিনা আগতে ভালদৰে সকলোখিনি গম পায় এটা ইনডেপথ আনবক্সিং কৰিম আজি এই মোবাইলটোৰ গতিকে ভিডিওটো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব তো আহক আমি অলপ প্ৰবলেম নকৰি আৰম্ভ কৰি নতুন ভিডিওটো তো এটো হৈছে মেইন মোবাইলটো Realme C12 আৰু যদি আপুনি এই মোবাইলটো কিনিম বুলি ভাবি আছে এই মোবাইলটো কি মানে বৈশিষ্ট্য আছে সেইখিনি মই বৰ্ণনা কৰিলো আপুনি যদি এই মোবাইলটো কভাৰটো চাব তাত আপুনি দেখা পাব প্ৰথমে কি দেখা পাব নম্বৰ 1 কোৱালিটি স্মাৰ্টফোন ব্ৰ্যান্ড মানে ইণ্ডিয়াৰ নম্বৰ 1 ব্ৰ্যান্ড বুলি আপুনি দেখা পাব আৰু এই নম্বৰ 1 ব্ৰ্যান্ডটো আপুনি অকল Realme বুলি নহয় আপুনি যদি Redmi কিনিব যায় আপুনি Samsung কিনিব যায় আপুনি Vivo কিনিব যায় সকলো মোবাইল ফোন সকলো আপোনালোকৰ ব্ৰ্যান্ড বিলাকে এটো মানে ডিমান্ড কৰে যে নম্বৰ 1 মানে ব্ৰ্যান্ড হয় ইণ্ডিয়াৰ কিন্তু এটো ইউজাৰ সকল হেতু মানে ভালকৈ ক'ব পাৰিব কোনটো নম্বৰ 1 ব্ৰ্যান্ড হয় তো মেইন কথা ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে হেব পাৰে হাতত কি হল হাতত মানে কি হৈছিল আমাৰ গাঁৱত এলে কিবা এটা পাত এটা ওলাইছে এচিড পাত নে কেনেকৈ মানে তেটো লগাব পাৰে আকিলে মানে হাতত লাগি যায় কিন্তু লাগি পেলে মোৰ হাতটো জ্বলাই দিছে তো এনে মই কলগেট খানি থৈ দিছো তো আহক আমি এইখিনি বাদ দেখব এইটো আমি আনবক্সিং কৰি লওঁ এইটো হৈছে মেইন মোবাইলটো আৰু ইয়াত আপোনালোকে কভাৰটো লিখা পাব নম্বৰ 1 quality smartphone brand Realme C12 আৰু ইয়াত আপোনালোকৰ ফিচাৰ্ছ কি আছে মই আপোনালোকৰ বক্সত কি লিখা পাব সেইখিনি কৈ দিছো চাওক আপোনালোকে ফিচাৰ্ছ কি দেখা পাব 6000 mAh এটা ডাঙৰ বেটাৰী দেখা পাব ইয়াত আপুনি আৰু সেই বেটাৰীটোৰ কাৰণে মোবাইলৰ যোনটো সাইজ মোবাইলৰ সাইজটো অকণ মোটা হৈ যায় কাৰণ চাওক 6000 mAh দিছে 5000 নহয় তো বহুত বেছি এটা বেটাৰী পাৱাৰ দিছে আপুনি এই বেটাৰী পাৱাৰ যদি আপুনি সিম্পলি অকল WhatsApp Facebook আদিৰ দৰে বা YouTube আদিৰ দৰে চলাবলৈ যায় তো আপুনি নন ষ্টপ নাই কমেও এদিন দেদিন আপুনি আৰামত চলাব পাৰিব আৰু কেমেৰা আপোনাৰ দিছে 12 মেগাপিক্সেল এটা AI ট্ৰিপল কেমেৰা দিছে তাৰ বেক সাইডৰ ট্ৰিপল কেমেৰা হ'ব আৰু আপোনাৰ স্ক্ৰিনখন কিমান বেছি স্ক্ৰিনখন 6.5 ইঞ্চৰ এখন স্ক্ৰিন দিছে তো যদি ইমান ডাঙৰ স্ক্ৰিন হ'ব কিমান ডাঙৰ আপোনাৰ বেটাৰী পাৱাৰ লাগিব লগতে আপোনাৰ ইনষ্টেন্ট ফিংগাৰপ্ৰিন্ট সেন্সৰো আছে আৰু এন্ড্ৰইড কি লাগি আছে সকলোখিনি মই আপোনাক দেখুৱাই দিম আগতে এই মই কভাৰটো দেখাই দি আছো এন্ড্ৰইড কি লাগি আছে Realme C12 আৰু আপোনাক এটা মেড ইন ইণ্ডিয়া কিন্তু আপোনাৰ ষ্টাম্প থাকে সেই ষ্টাম্পটো আপুনি দেখাব কাৰণ আজিকালি সকলোবিলাক মোবাইল লাগিলে আপোনাৰ Realme হওক Redmi হওক বাহিৰত লাগিলে চাইনিজ মোবাইল লাগে হওক কিন্তু আমাৰ অ্যাসেম্বল ইণ্ডিয়াত কৰা যায় তো সেইকাৰণে আপুনি মেড ইন ইণ্ডিয়া এটা লোগো বা এটা ষ্টাম্প আপুনি দেখা পাব আমি বৰ্তমান খুলি ললো তো যেতিয়া আপুনি বক্সটো খুলিব এই বক্সটো ভিতৰত আপুনি একো না পায় কিন্তু এই বক্সটো ভিতৰত আপুনি পোন প্ৰথমে পাব এনেকুৱা এটা কভাৰ ইয়াত লিখা আছে হে ওয়েলকাম টু Realme ফ্যামিলি তো Realme ফ্যামিলি বুলি ইয়াত লিখা থাকিব কাৰণ আপুনি Realme যোনটো মোবাইল প্ৰডাক্ট কিনিছে কাৰণে Realme ফ্যামিলি আপুনি এজেন্টে সদস্য তো সিম্পলি এই যোনটো কভাৰ ইয়াৰ ভিতৰত আপোনাৰ খুলি দিয়া লগে লগে ইয়াৰ ভিতৰত আপোনাৰ থাকিব এনেকুৱা ধৰণৰ কাগজ বিলাক আছে আৰু আমি কাগজবিলাক নপঢ়ো ইয়াত আছে Realme সেফটি গাইড বুলি লিখা আছে মানে আপুনি কেনেকৈ ভালদৰে ইউজ কৰিব অৰ্থাৎ ইউজাৰ মেনুৱেল বিলাক থাকিব এইটো কাগজ থাকিব আৰু যোনবিলাক আমি কেতিয়াও নপঢ়ো আৰু এখন আপোনাৰ ধুনীয়া কেছ মেমখন আৰু এই মোবাইলটো মই কিনিছিলো আমাৰ যোনটো ৰেডিঅ' টাইমছ আছে নগাঁও ৰেডিঅ' টাইমছৰ পৰা মই এই মোবাইলটো কিনিছো নগাঁও ষ্টেডিয়াম মাৰ্কেটৰ পৰা ৰেডিঅ' টাইমছ কিনিছো আৰু ইয়াৰ প্ৰাইচটো আপুনি কিমান পৰিছে চাই ল'ব পাৰে 9500 টকা আপোনাৰ এই মোবাইলটো মই দিবলগীয়া হৈছে তো 9500 এটা মিড মোবাইল কাৰ ক্ষেত্ৰত এটা এটা ভাল হয় মানে আপোনাৰ মোবাইলৰ দামটো চাই পাই এটা ভাল মোবাইল আপুনি পায় যদি আপুনি ক্ৰয় কৰিম বুলি ভাবি আছে আৰু কিমান তাৰিখে কিনিছো সেই সকলোবিলাক এই কভাৰটো থাকিব এই কভাৰটো থাকিব মেইন মোবাইলটো চাওক আপোনাৰ কি ধুনীয়া এটা বেক সাইডটো মোবাইলটো মই এইটো কালাৰ কিনিছো বৰ্তমান তো আপুনি যদি কিনিবলৈ আছে এইটো কালাৰ পাব লগতে বিভিন্ন বেলেগ কালাৰো পাব আৰু এই যোনটো কেমেৰাটো মই আপোনাক দেখাই দিছো কেমেৰাটো চাই এটা আইফোন টাইপৰ যোনটো লুক সেই লুকটো আপুনি এই Realme যোনটো C12 আছে সেইটো আপুনি পাই যাব তো বৰ্তমান আমি এই মোবাইলটো উলিয়াই লওঁ তো আমি বৰ্তমান এটা মোবাইলটো উলিয়াই লওঁ কেছটো পা মোবাইলটো বাৰু পিছত চাম লাগে বৰ্তমান প্ৰথমে মোবাইলৰ কেছটোত কি আছে সেইখিনি আমি চাই লওঁ ইয়াত মোবাইলটো প্ৰথমে আমি সাইড কৰোঁ তাৰ পিছত আপুনি পাব এডাল চাৰ্জাৰ আপুনি চাৰ্জাৰ কিমান mAh পাব চাৰ্জাৰডাল ইয়াত কোনো ধৰণৰ লিখা নাই বা আপোনাৰ Realme বা এনেকুৱা কোনো ধৰণৰ নাম আপোনাৰ চাৰ্জাৰডাল লিখা নাই কিয়া তো এডাল কিমান mAh সেইটো আমি যিবিলাক স্পেচিফিকেশন আছে তাত হেলা পঢ়িলে মোৰ মতে এডাল ফাষ্ট চাৰ্জাৰ নহব যদি ফাষ্ট চাৰ্জাৰ হোৱা হয় কাৰণ সিম্পলি আপুনি এই বেক সাইডে ফাষ্ট চাৰ্জিং বুলি লিখা থাকিলে তো এডাল আমাৰ মোটা ফাষ্ট চাৰ্জাৰ নহয় এডাল নৰমাল চাৰ্জাৰ আপুনি পাব এই মোবাইলৰ লগত কিন্তু যদি 6000 mAh বেটাৰী সেই বেটাৰীটো আপুনি চাৰ্জ দিয়াৰ ক্ষেত্ৰত ফাষ্ট চাৰ্জাৰ হলে ভাল আছিল তো এটা আপোনাৰ লিখা থাকিব সকলোখিনি স্পেচিফিকেশন থাকক
তো মই দেখাই দি আছোঁ ৰ'ব তো পাৱাৰ সাপ্লাই ইউনিট মডেলটো আমাৰ লিখা আছে আপোনাৰ ইনপুট হ'ব আৰু আউটপুট সকলোখিনি ইয়াত লিখা আছে আৰু চাৰ্জাৰডাল মেড ইন ইণ্ডিয়া টাইপ লিখা আছে তো বাৰু চাৰ্জাৰডাল পাব লগতে আপোনালোক চাৰ্জাৰ কেবলো পাব চাৰ্জাৰ কেবলডাল টাইপ চি নহয় হ'ব মোৰ মতে ডাল টাইপ চি কেবল নহয় আপুনি চিম্পল চাৰ্জাৰ কেবল পাব টাইপ চি হোৱাত বেছি ভাল আছিল কাৰণ এইটো যোনটো 6000 mAh বেটাৰী হ'ব সেই বেটাৰীটো আপুনি চাৰ্জ দিলে টাইপ চি হোৱাত অলপ ফাষ্ট চাৰ্জিং হ'ল তো চিম্পল নৰ্মেল চাৰ্জাৰ আপুনি এই কেছটো লগত পাই যাব বৰ্তমান আমি চাওঁ এই মোবাইলটোৰ স্পেচিফিকেশ্যন তো বেক সাইডটো আপুনি চাওক কি ধুনীয়া এটা লুক পাব আপোনাৰ ধৰক এটা প্ৰিমিয়াম কোৱালিটি যোনটো প্ৰিমিয়াম কোৱালিটি মোবাইলটো আপুনি পাই যাব লগতে আইফোন টাইপ আপোনাৰ বেক সাইডৰ এই যোনটো কেমেৰা আছে কেমেৰা কোৱালিটি কেনেকুৱা সকলোখিনি মই দেখাই দি আছোঁ আপোনালোকে চাই থাকক লগতে মাজত আপুনি পাই যাব ফিংগাৰপ্ৰিণ্টৰ যোনটো সেন্সৰ থাকে ফিংগাৰপ্ৰিণ্ট সেন্সৰটো পাই যাব তলত কি পাব তলত আপুনি সাউণ্ডৰ যোনটো সাউণ্ড বক্সটো পাব লগতে চাৰ্জাৰ পিনটো পাব ফ'কাছটো কৰিব হোৱা নাই চাৰ্জাৰ পিনটো পাব লগতে আপোনাৰ যোনটো হেডফোন জেক আছে হেডফোন জেকটো আপুনি পাই যাব আৰু লগতে খালি এই মোবাইলটোৰ লগত আপুনি হেডফোনডাল নাপায় আজিকালি কোনো মোবাইলত হেডফোন নিদিয়ে আপুনি হেডফোন খালি এক্সট্ৰাকৈ কিনি ল'ব লাগিব তো যদি আমি ৰাইট সাইডে চাব যাওঁ ৰাইট সাইডে আপুনি ভলিউম আপ ডাউন কৰাৰ কিটো পাব লগতে পাৱাৰ অন অফৰ কিটো আপুনি পাই যাব সুইচটো পাই যাব ওপৰ সাইডে একদম পুৰা খালি থাকিব আৰু এফালে লেফট সাইডে আপোনাৰ লেফট সাইডে যোনটো সিম কাৰ্ড ট্ৰিখন থাকে সিম কাৰ্ডৰ আৰু মেমৰি কাৰ্ডৰ সেইখন আপুনি ইয়াত পাই যাব এইটো মোটামুটি এটা ধুনীয়া মোবাইল আপোনাৰ যোনটো দাম 9500 টকা এটা ধুনীয়া প্ৰিমিয়াম কোৱালিটি এটা মোবাইল আপুনি দেখিবলৈ পাব তো বৰ্তমান আমি মোবাইলটো কৰি লওঁ মানে আমি মোবাইলটো আমি ৰিষ্টাৰ্ট কৰি লওঁ ষ্টাৰ্ট কৰি লওঁ তো আপুনি Realme পাৱাৰ্ড বাই এণ্ড্ৰইড বুলি আপুনি দেখা পাব আৰু খুলোতে কিমান টাইম লাগে তো চাওঁ আমি প্ৰচেছৰটো কি লাগি আছে বা আপুনি ইণ্টাৰনেল কিমান পাব ইণ্টাৰনেল মেমৰি কিমান পাব সকলোখিনি এই মোবাইলত মই খুলি পেলাই আপোনাক দেখাই দি আছোঁ যাতে আপুনি এনেকুৱা টাইপৰ স্ক্ৰীন পাব ধুনীয়া এখন স্ক্ৰীন পাব আৰু 6 আপোনাৰ কিমান আছিলে এইটো ইঞ্চটো আছিলে আপোনাৰ 6.5 ইঞ্চৰ এখন ধুনীয়া LED স্ক্ৰীন পাব তো লগতে আপোনাৰ কি ফিচাৰ আছে আপুনি এনে কৰিলে এইটো স্ক্ৰল ডাউন হ'ব লগতে আমি যেতিয়া সেটিংছত যাম সেটিংছটো ক'ত আছে সেটিংছ সিম্পলি যেতিয়া আপুনি সেটিংছত যাব তাৰ যোনটো কি প্ৰচেছৰ লাগি আছে সেই প্ৰচেছৰটো মই আপোনাক দেখাই দি লওঁ তো যেতিয়া আপুনি এইটো সেটিংছত যাব তো সিম্পলি আপুনি তললৈ স্ক্ৰল ডাউন কৰিব ইয়াত ইউজাৰ একাউণ্ট পাব গুগল Realme লেব পাব তাতে এপ মেনেজমেণ্ট পাব সফটৱেৰ আপডেট আছে এবাউট ফোন আপুনি যেতিয়া ক্লিক কৰিব প্ৰচেছৰ কি লাগি আছে Realme ডিভাইচ নেমটো দেখাইছে Realme C12 আৰু এই যোনটো মোবাইল 9500 এইটো আপোনালোকৰ মোবাইলটো আপোনাৰ ভেৰিয়েণ্টটো হৈছে 3GB RAM-টো হৈছে 4GB RAM-টো দাম ইয়াতকৈ অলপ বেছি হ'ব আৰু প্ৰচেছৰটো লাগি আছে অক্টা প্ৰচেছৰ লাগি আছে RAM 3GB আপোনাৰ সকলোখিনি ইয়াতে দেখা পাব বেছ এণ্ড কেনেল ভাৰ্চন আছে Realme ভাৰ্চন কোনটো লাগি আছে কোনটো সফটৱেৰ লাগি আছে V1.0 লাগি আছে এন্ড্ৰইড ভাৰ্চন 10 লাগি আছে আপোনাৰ প্ৰচেছৰ থাকিব অক্টা প্ৰচেছৰ থাকিব RAM 3GB RAM হয় এইটো মোবাইলটো আৰু আপোনালোকৰ তো ষ্টৰেজ ইয়াতে থাকিব স্যাৰ ষ্টৰেজ লিখা ডিভাইস ষ্টৰেজটো হৈছে 18.4GB এভেইলেবল আছে টোটাল আপোনাৰ 32GB পাব তাৰে আপোনাৰ যোনবিলাক ধৰক ডিভাইসৰ যোনবিলাক বস্তু থাকিব সফটৱেৰটো হেলা সোমাই মিলি আপুনি টোটাল ফ্ৰী স্পেচ পাব আপুনি 18GB আপুনি খালি পাব আৰু তাৰপিছত আপোনাৰ লিগেল ইনফৰমেশনখিনি থাকিব মডেল নাম্বাৰটো আপোনাৰ লিখা থাকিব RMX2189 থাকিব আৰু তাৰপিছত সিম এতিয়া বৰ্তমান কোন ধৰণৰ সিম মই লগোৱা নাই যেটো মই আনবক্সিং কৰিহে আছো তো এইখিনি আপুনি পাব আপোনালোকৰ বৰ্তমান যোনটো প্ৰচেছৰ আপুনি স্নেপড্ৰাগন নাপায় অক্টা প্ৰচেছৰ পাব আৰু যোনটো আপোনাৰ স্পেচ থাকিব স্পেচটো আপুনি 18GB পাব আৰু আপোনাৰ প্ৰচেছৰ আপোনাৰ যোনটো RAM-টো আপুনি 3GB পাব তো আপুনি যদি যোনটো 4GB RAM আছে 4GB RAM-টো যদি কিনিবলৈ যায় অলপ বেছিকৈ আপুনি দাম ভৰিবলগীয়া হ'ব এনে যদি আপুনি সিম্পলি এটা চলাই থাকিবলৈ যায় কোন ধৰণৰ গেম সিম আপুনি হেভি গেম নেখেলে এটা ভাল মোবাইল হয় 10000 ৰেঞ্জৰ ভিতৰত আৰু যোনটো আপোনাৰ বেক সাইডটো যদি আপুনি চাব এটা প্ৰিমিয়াম কোৱালিটিৰ বেক সাইড আপুনি পাই যাব যাতে কোনো ধৰণৰ যদি আপুনি কোনো ক'ব নোৱাৰে দেখিলে যে আপুনি এটা 10000 টকা মোবাইল কোনো ধৰণৰ ক'ব নোৱাৰে আৰু এতিয়া আমি বৰ্তমান আমি চেক কৰিম যে আমাৰ যোনটো কেমেৰা কোৱালিটিটো কেনেকুৱা ফ্ৰন্ট কেমেৰা বেক কেমেৰা সেইখিনি আমি এতিয়া বৰ্তমান চেক কৰিম কেমেৰা টেষ্ট কৰিবলৈ আমি বাহিৰলৈ আহি গ'লো এতিয়া বৰ্তমান ফ্ৰন্ট কেমেৰা আৰু বেক কেমেৰাটো টেষ্ট কৰিম তো পোনপ্ৰথমে আমি বেক কেমেৰাটো চাই লওঁ তো বেক কেমেৰাটো ঠিকই আছে যদি মই এইটো ফটোটো তুলিবলৈ যাওঁ বেক কেমেৰাটো ট্ৰিপল কেমেৰা পাব আপুনি তিনিটা কেমেৰা এটা ফ্লেছ পাব তো সিম্পলি যদি আপুনি চাবলৈ যাওঁ যোনটো হোৱাইট এংগল আছে তাৰপিছতে মাইক্ৰ' আছে আপুনি ফটোবিলাক তুলিবলৈ যাওঁ তো আল্ট্ৰা মাইক্ৰ' তুলিবলৈ যাম তাৰপিছতে এক্সপাৰ্ট আছে পেনোৰামা আছে আল্ট্ৰা মাইক্ৰ' এটা তুলি চাওঁ ফটো আৰু লগতে যোনটো ফ্ৰন্ট কেমেৰাটো কেনেকুৱা ফ্ৰন্ট কেমেৰা আপোনাৰ ব্লাৰ দেখা পাব যদি আপুনি সেইটো অন কৰি থওঁ পৰ্ট্ৰেট মোড অন কৰি থওঁ যদি আপুনি সিম্পলি ফটো কৰি থওঁ ফটো কৰিলে আপুনি ব্লাৰ দেখা নাপায় আমি ফ্ৰন্ট কেমেৰাটো চাই লওঁ চেক কৰি তো এইটো আছিলে ফ্ৰন্ট কেমেৰা এতিয়া আমি বাকিবিলাক স্পেচিফিকেশ্যন চাই আছোঁ তো বৰ্তমান
বৰ্তমান আপোনালোকে দেখিলে যে কেমেৰাটো কোৱালিটি কেনেকুৱা কেমেৰা ফ্ৰণ্ট কেমেৰা বেক কেমেৰা সকলো ফটো মই দি দিছোঁ ইয়াত আপোনালোকে কেনেকুৱা পালে জনাব আৰু প্ৰচেছৰটো যোনটো আছে প্ৰচেছৰ ৰেম তাৰপিছতে আপোনাৰ যোনটো ষ্ট'ৰেজ সকলোখিনি আপুনি চাই পেলাই আপোনালোকৰ মতে ক'বচোন এই মোবাইলটো কেনেকুৱা হয় তো এতিয়া যোনটো পাৰ্ট সেইটো হৈছে আপোনালোকৰ ৰিভিউ ছেকশ্যন তো ৰিভিউ ছেকশ্যনত যদি মই ক'বলৈ যাওঁ এইটো এটা মানে আপোনাৰ 10,000 তলত এটা ভাল মোবাইল আপুনি পাই আছে যোনটো আপুনি 6000 mAh এটা বেটাৰী পাই আছে 3GB ৰেম পাই আছে কাৰণ আজিকালি যোনবিলাক মোবাইল আগতে যোনবিলাক মোবাইল 3GB ৰেম 7-8,000 টকাত পায় সেইবিলাক আজিকালি 2,000 টকা 1,000 টকা 1,500 টকা দাম বাঢ়ি গৈছে তো সেইকাৰণে আপুনি অলপ বেছি টকা দিবলগীয়া হৈছে এনে আপুনি যদি কিনিবলৈ যোৱাহেঁতেন যদি আগৰ দামত থাকাহেঁতেন আপুনি 10,000 টকা এইটোৰ 4GB ভাৰ্জনটো আপুনি পাই গ'ল হয় তো এনে আদাৰৱাইজ এনে যোনবিলাক চাবলৈ গ'লে সেইটো ভালেই আছে মোবাইলটো আৰু যদি আপুনি এটা 10,000 টকাৰ ভিতৰত এটা ভাল মোবাইল কিনিবলৈ আছে যাৰ বেটাৰীটো ভাল হয় প্ৰচেছৰটো ভাল হয় কাৰণ চাওক বেটাৰীটো বহুত বেছি মানে যোনবিলাকে কাম কৰা মানুহ থাকে বা যোনবিলাকে ধৰক ভাল বেটাৰী এটা লাগে যাতে বহুত টাইম চলাব পাৰে তেনেকুৱা ক্ষেত্ৰত এইটো এটা ভাল মোবাইল হয় বেটাৰীটো 6000 mAh আপুনি এটা বেটাৰী পাইছে যোনটো আপুনি যদি একদম মানে ধৰক কোনো ধৰণৰ ইউটিউব নাচায় অকল হোৱাটছআপ ফেচবুক বা কণ্টেক্ট মেছেজ এইবিলাক কৰে তেন্তে আপুনি নাই কমেও 2 দিন আৰামত চলি যাব আৰু লগতে আপুনি প্ৰচেছৰটো ৰেমটো সকলোখিনি ভালেই পাই আছে 9,500 টকা এটা ভাল মোবাইল হয় যদি আপুনি কিনিব ভাবি আছে মোবাইলটো আৰু যদি আপুনি বেক সাইডে চাবলৈ যায় যোনটো প্ৰিমিয়াম কোৱালিটি আছে আপুনি এটা হাতত লৈ পেলাই এটা প্ৰিমিয়াম টাইপৰ কোৱালিটি আপোনাৰ আহিব মানে আপুনি যদি লৈ যে আছে গম পোৱা যাব এটা প্ৰিমিয়াম মোবাইল হয় যোনটো আপোনাক ক'ব নোৱাৰে যদি আপুনি 10,000 তলত এইটো মোবাইল ক্ৰয় কৰিছে কোনো আপুনি ক'ব নোৱাৰে বাকি প্ৰচেছৰ বা যোনবিলাক স্পীড সেইবিলাক আপুনি ঠিকে পাই যাব এই মোবাইলটো তো যদি আপুনি কিনিম বুলি ভাবি আছে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে এমাজন ফ্লিপকাৰ্টৰ পৰা কিনিব পাৰিব মই বৰ্তমান এমাজনৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে 9,500 টকা আপুনি এই মোবাইলটো ক্ৰয় কৰিব পাৰিব তো এনে আদাৰৱাইজ এই মোবাইলটো ভালে আছে আৰু এটা ফটোখিনি আপুনি কেনেকুৱা পাইছে জনাব আৰু এই মোবাইলটো আপুনি কেনেকুৱা পালে সেইটো মোক কমেন্ট সেকশ্যনত জনাবলৈ একদম নাপাহৰিব যদি ভিডিঅ' ইমানখিনি আছিল ভিডিঅ'টো সম্পূৰ্ণ আছে সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো বন্ধু বান্ধৱীক আৰু এই চেনেল সাবস্ক্ৰাইব কৰিব এনে ধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে তো পুনৰ লগ পাম এটা নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ'ত তো ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকক মই দেখাই দিওঁ পিছৰ সাইডটো যেটো পুৰা মেটালিক নহয় কিন্তু এটা মেটালিক ডিজাইন আছে মানে এইটো প্লাষ্টিক হয় কিন্তু আপোনাৰ যদি চাবলৈ এইটো মেটাল টাইপৰ এটা লুক আছে তো এটা আছিল ভিডিঅ'টো সকলোকে ধন্যবাদ পুনৰ লগ পাম এটা নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ'ত তেলকে বাই বাই জয় অসম